মই হাৰুমীয়া জমিদাৰৰ চাবুকৰ কোব খাই সিন্ধু বাগৰি পদ্মা মেঘনা সাঁতুৰি বৰলুইতৰ চৰ চাপৰি দিনকাল সকলো পাহৰি মাটিৰ মানুহ মই বোকা পানী মোৰ প্ৰেমৰ চানেকী প্ৰকৃতিৰ সেউজ সুন্দৰ প্ৰকৃতিক সেউজ সুন্দৰ কৰাই মোৰ ধৰ্ম আৰু কৰ্ম সাৰাধন দুখীৰাম বুধৱা মোৰ লগৰীয়া মই হাৰুমীয়া মোক মিয়া বুলি ঘিণ কৰে যাত অভিমানীবোৰে হাৰাদন গৰ্জিঅটে জবাব দিয়ে হাৰাদন নেতাজীৰ লগৰীয়া শ্বাহ নেৱাজ খান আহ হাৰোমীয়া স্বাধীনতা সংগ্ৰামী খান আব্দুল গফুৰ খান হাৰোমীয়া নেহেৰুৰ সংগী মৌলানা আবুল কালাম জাপ অভিমানীবোৰে লাজ পায় আমি হাৰোমীয়া শীৰ্ষক কবিতাৰে বিশেষভাৱে চৰ্চা লাভ কৰা তেজপুৰৰ জনপ্ৰিয় কবি চিৰাজ খান মোৰ লগত আছে আৰু সাম্প্ৰতিক সময়ত যি মিয়া শব্দক লৈ চৰ্চা অব্যাহত আছে সেই সময়তে আমি এইজন বিশিষ্ট কবিৰ লগত কথা পাতিব বিচাৰিছোঁ কিয়নো তেওঁ আমি হাৰুমিয়া শীৰ্ষক এটি কবিতা মৈমন চেঙীয়া ভাষাত লিখিছিল আৰু সেই কবিতাটো অসমীয়া ভাষাটো তেওঁ প্ৰকাশ কৰিছিল আৰু ইতিমধ্যে তেওঁৰ সেই কবিতাৰ এখন গ্ৰন্থ অসম সাহিত্য সভাই প্ৰকাশ কৰিছে যিহেতু সাম্প্ৰতিক সময়ত মিয়া শব্দটোক লৈ ৰাজনীতি হৈছে বুলি এক প্ৰকাৰে আমি ক'ব পাৰোঁ কি কব এই ক্ষেত্রে বলে আসলতে মিয়া শব্দটো এটা সম্বোধনবাচক হিন্দুস্তানি শব্দ যাক আমি উর্দু বলে মিয়া কোনো জাত সম্প্রদায়ক বুঝাব শব্দ নহয় হলেও আজের পরিবেশ পরিস্থিতির মাজত এই শব্দটুকে একটা বিশেষ জনগোষ্ঠীক চর্চাপরি এলেকাৰ মুসলিম সম্প্রদায়ক এই শব্দটোৰে সম্বোধন কৰা হয় বা তেওঁলোকক এই শব্দটোৰে পৰিচয় কৰাই দিয়াৰ যত্ন কৰা হয় চেষ্টা কৰা হয় আচলতে নিয়া শব্দটোৱে জাতিবাচক শব্দ নহয় গতিকে আচলতে আমি কৌতাসকলৰো কিছু ইয়াত ভুল ভ্ৰন্তি আছে আৰু আমি শুনোতাসকলৰো কিছু ভুল ভ্ৰন্তি আছে আমি যদি শব্দটোৰ উপযুক্ত অৰ্থ জানি লওঁ তেতিয়াহ'লে আমি কোনোবা বিশেষ জনগোষ্ঠীক আমি এই শব্দটোৰে নামাতিলোঁ হয় যদিও মই আপুনি উল্লেখ কৰিছে মিয়া শব্দটোৱে এটা সন্মানসূচক শব্দ সন্মান কৰা বুজায় কিন্তু সাম্প্ৰতিক সময়ত দেখা গৈছে শব্দটোৱে এটা ইটিকিংমূলক শব্দলৈ পৰিণত নিশ্চয় মই তাকেই ক'বলৈ বিচাৰিছোঁ এটা গীত বা এটা সংগীত আমি এটা ভাল সুরেও গাব তাক আমি এটা বিশ্রী সুরেও গাব পারো যেতিয়া আমি এটা ভাল সুরে গাম নিশ্চয় সকলোৰে গ্রহণযোগ্য হব আৰু আমি যেতিয়া বিশ্রী এটা সুর লগাই দিম তেতিয়া নিশ্চয় রাইজে গ্রহণ নকৰিব কিন্তু পরিবেশ পৰিস্থিতিৰ এনেকুৱা এটা হেৰি হৈছে বিশেষ বিশেষকৈ রাজনৈতিকভাবে হয়েছে আর রাজনৈতিক মানে ভেটি শক্তিশালী কৰিবৰ বিশেষ করে এটা জনগোষ্ঠীক এই নামে তুচ্ছতাচ্ছিল্য করা হয় আর এইদরেই রাজনীতি করা সকলে নিজের ভোট বেংকৰ চেষ্টা করে মানে ঠিক তেই ভাবো আমি মুহূর্তে আপুনি রাজনৈতিক দল বা পক্ষকে কি আহ্বান জনাব মানে সকল পক্ষকে আহ্বান করি সর্বাঙ্গীন উন্নতির কারণে আমি দল মত জাতি সকলো পাহৰি সকল অসমৰ উন্নয়নৰ উন্নয়নের কারণে ভাষা সংস্কৃতির কাৰণে আমি আপ্রাণ চেষ্টা লাগে আমি চহৰৰ মানুহ গাঁৱত যাব লাগে গাঁৱৰ মানুহটো চহৰত আহেই জাতীয় দল সংগঠনবোৰকো কিবা জনাব নিশ্চয় জাতীয় দল সংগঠনৰ বহুত কৰিবলগা আছে জাতীয় দল সংগঠনসকলৰ কৰ্মকৰ্তাসকলে যদি এই দিশত অকণমান চকু দিয়ে বা অকণমান যতন যত্ন কৰে নিশ্চয় এনে পৰিস্থিতিয়ে আমাৰ মাজত মিলাপ্রীতির যেটু ভাব আছে সম্প্রীতির যদি সাথাম পুরুষিয়া বান্ধোনই বান্ধোন চিঙিব নোৱাৰিব নিক মোৰ বোধে জাতীয়তাবাদী বা জাতীয়তাবাদৰ যিসকল মূল মানুহ তেওঁলোক সচেতন কৰাৰ কারণে ৰাইজৰ মাজত ওলাই লাগে ধন্যবাদ জানাইছো এয়া হৈছে বিশিষ্ট কবি চিৰাজ খান আৰু তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে সন্মানসূচক এটা শব্দক এতিয়া তুৎ তাৎচল্য কৰি এটা জাতি টাৰ্গেট কৰি লোৱা হৈছে আৰু এই ম্যা শব্দটোক লৈ দেখা পোৱা গৈছে ৰাজনীতিকৰণ কৰা হৈছে আৰু সেই হয়তো অনাহুত এনেধৰণৰ পৰিস্থিতিৰ মাজে মাজে উদ্ভৱ হয় গতিকে সেই যি হিন্দু মুছলমানৰ যি সম্প্ৰীতি সেই একতাৰ বান্ধোন সেয়া যাতে সুদৃঢ় হৈ থকাৰ ক্ষেত্ৰত সেয়া শাসক বিৰোধীয়ে হওক আন ৰাজনৈতিক দলেই হওক কিম্বা জাতীয় দল সংগঠনেই হওক সকলোৱে ঐক্যবদ্ধতাৰে পুনৰ সেই সাতাম পুৰুষীয়া যি সম্পৰ্ক সেয়া বজাই ৰখাৰ স্বাৰ্থত এনেধৰণৰ তোচতাচ্ছিল্য শব্দ পৰিহাৰ কৰি সকলো সমিলমিলে আগবঢ়াই যোৱাৰ তেওঁ পোষকতা কৰে